Hello guys, welcome back to my channel. Hago rabanalu khokolu bhale ase aru moru bhale aru kali ke ajibu matro ekebare dote bhangi goise beshi beya hoy goise etu kare mane beya keo hunibo pare mane etu beya na pabo aru matro bhangi goise to aji ratipa idea hol moy bhabilu aji botor tu bhal borkhunor botor andarada hoy ase botor tu bhal ase aru eta ami soboke mane ghorot eta healthy breakfast korao etu kare moy breakfast kori banabole ahi golu aru apunalokor matro share koru apunalokeo try kori banai khabo paribo to chalo আলোহি আহিব আমাৰ ঘৰলে নিমন্ত্ৰণ জনোৱা হৈছে কোন আলোহি বা কোন আলোহি হ্যাঁ ওকে মা এটুটো আৰু কথা তো মানে কি আৰু আহিব মানে স্পেশাল আলোহি মানে আপোনালোকে দেখা পাব অলপ টাইমৰ পিছত যে আহিব আৰু গধুলি হৈ গৈছে তো মায়ে নিমন্ত্ৰণ দিছে ভাত খাবৰ কাৰণে আজি ৰাতি আহিব খানা পিনা বনোৱাত লাগিব লাগিব খায়ে থাকাও খায়ে থাকাও আলহিলে বুলি এতিয়া একদম আকৌ পাকঘৰত সোমাই গলো একদম খানাত লাগি আছো মই মাছ বনাম এই বনাব মাংস মায়ে আন্দা বনাব যোগালী সেইবিলাক কিবাকিবি মায়ে যোগালী কওঁতে বেছি দিন যায় বাৰু আমি আহিলে বাচন ধোৱা যোগাৰ কৰা সেইবিলাকতে মা আহি যায় আৰু ভাতটো বহাই দিয়ে আৰু তাকে গাটো ইমান ভাল নাই একদম জোচ নাই মানে ভিডিঅ' বনোৱা তথাপিও আলহীটো স্পেচিয়েল যোন আলহী আহিছে সেইটো মানে স্পেচিয়েল হয় সেইটো কাৰণে জোচটো নাই যদিও আলহী স্পেচিয়েল সেইটো কাৰণে গা বেয়া হ'লেও মানে একদম আলহী কথা ভাবিয়ে বনাবলৈ উঠি আহিছো মানে তো আহিব আৰু আলহী বেছি দেৰি নাই আমাক গুগুমাইনা ইয়াত উঠাই দিলো ফ্ৰীজৰ ওপৰত কিয় ভয় গৈছে নামি বোলে ভয় গৈছে বহি দিয়া বহি দিয়া বহি দিয়া মই নমাই দিম বহা চুমেটা দিয়া এতিয়া নমাই দিম চুম দিয়া চুমেটা দিলে নমাই দিম এয়া চব বনাই থকাৰ মাজতে আকৌ মোৰ বনোৱা আকৌ এটা স্পেচিয়েল ডিছ এটা বনাম মানে মই আজি বনাম এতিয়া আকৌ ভাপত দিয়া মাছ বনাম সৰিয়হৰ লগত তো আপোনালোকক সেইটো ৰেচিপি দেখাম আজি
তো মানে হৰিয়টো কি মানে এ হৰিয় বগা হৰিয় কলা হৰিয় দুটা লৈছো ধুই মেলে ইয়াতে দি লৈছো আৰু কেঁচা জলকীয়া দিছো কেঁচাত মিঠাতেল দিয়াৰ পাছত কোৱাদ অনুসৰি নিমখ দি লম তাৰপাছত এইখিনি গুড়ি কৰি লম আমাৰ আমাৰ স্পেচিয়েল গেষ্ট আহি গ'ল মই যাৰ কাৰণে ৰখি আছিলো আহিলা আহিলো মই বঢ়িয়া আহিলা অ টিকলি জনী আহি অ তুমি মেইন বলো তোমাৰ কাৰণে ৰৈ আছিলো বুলি মই ভাল লাগিলে বহুত ভাল লাগিলে গোটেই মই লোৱা দেখাই নাই আয়ো চিপেটা সৰিয়হখিনি এতিয়া ৰ'ব এখন লাগি আহিছে সৰিয়হখিনি ইয়াতে কেঁচা জলকীয়া দি দিম পানী অকণমান দিম ইয়াতে দৈ দিলেও হয় পানী অকণমান দি দিছো আৰু নিমখ দিম সোৱাদ অনুসৰি নিমখ আৰু অকণমান কেঁচা মিঠাতেল আদা নহৰু পেষ্ট অকণমান ধুনীয়াকৈ এনেকৈ পানী দি মিক্স কৰি আৰু ইয়াতে মাছ এপিচ পিচ দি দিম এনেকৈ মাছকেইপিচ দি এনেকৈ ধুনীয়াকৈ ঢাকি দিম এনেকৈ পানী গৰম কৰি মানে এনেকৈ পানী তেনেকৈ ভাপত দি এনেকৈ ঢাকি থৈ দিম পৰিয়ালবৰ্গ বহি এতিয়া কথা মোহলা মাৰি থকা হৈছে যিহেতু বিয়া ওচৰত পাইছেহি হয় নাই দৰা কইনা আশীৰ্বাদ এটা ল'ব লাগে আৰু প্ৰেজেন্সো কৰিব লাগিব সেইটো চুৱতটো কিন্তু থাকিবই লাগিব এ দৰা জোতা ভনীয়েকে চোৱা এতিয়া মই বায়েকে চুৱ কৰিম ভাইটিয়ে ৰাং খুৱাই সেইটোৱে আৰু পালেহি যেতিয়া হয় নাই মই জোতা চু কৰিম হব হব এতিয়া আনিলো আনি পেলাই এতিয়া খুলি চাওঁ হ'ল নে নাই পুৰা ভাপত দিয়া মাছ ৰেডি আপোনালোকেও চেষ্টা এটা কৰিব দেই বনাবলে ধুনীয়াকে এতিয়া ভাতটো একদম মজাকে বাঢ়ি দিলো এঘৰাটো দিলা কেনেকুৱা ভাপত দিয়াটো মেইন দেই সেইটো খাবা ধুনীয়াকে তুমি খুৱাই নাই ছোৱালীক প্ৰথমে খুৱাই লোৱা খুৱাই লোৱা ক'লে নহয় টেষ্টি বুলি মাক সুধিবলৈ মাক সময় কথা পাতা আচাৰ কোনোবাই খাব দিয়া আচাৰ আৰু আনিছো আনিছো অ কেনেকুৱা পাইছা খাই বহুত খোৱা মজা আছে কিবা এটা হেৰি হ'ল ইটো কেঞ্চেল হ'ল যে কেঁচুৱা কাৰ্টুনো নেপেলে মাকে ভাত খাবলে পোৱা নাই বোলে এ মাকে কেঁচুৱাক ভাত খোৱা দুখ নে লোকে খাই আজৰি হৈ গ'ল মাক দুগৰাকী মাকতো হ'ব এইফালে কেঁচুৱা চাবি পুতলা মোমায়েকে
পছালিলেট নতুন ফ্রগটা আনিছে পিনাই আছে তাকে জুকর হয় নে নহয় বাবা দুদু লাগিছে দেখি বলে যাবলে উলাইছে আর মানুবুর তোমা বেয়া লাগিছে নি লাগতে যোয়া কি তুমি না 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 সব এটা ভাত পানি খুয়াই মেলি ললো কেঁচুয়া পা মাকে ভালকে খাবলে নাপালে ও ভাত গিটা দুঃখ নকইবা তুমিও দুঃখ নকইবা কেঁচুয়া কারণে কেঁচুয়া ডাঙর হল বাহিৰত বহুত ডাঙৰ বৰষুণ আনন্দ মাছৰ টেঙাকণ খাবলে যাবা নাকানে ধাৰাষাৰ বৰষুণত এনেকে নিবলগীয়া হৈছে গাড়ীলৈকে মানুহ A few moments later. পুরা ধুনিয়াকে আলোহী পঠাই ললো ইতিয়া আমি আমালে বাহি মেলি লৈছো তো সেইটো কাৰণে ইতিয়া আমি খাও আৰু আজি ভিডিঅটো ইয়াতে শেষ কৰিছো আৰু যদি ভিডিঅটো চাই ভাল পালে কমেন্ট থেংক ইউ বাই বাই গুড নাইট লাভ ইউ অল